মৰাণ আৰু খোৱাঙত চুলাইমদৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান, ঘাটি উচ্ছেদৰ লগতে প্ৰায় 1700 লিটাৰ চুলাইমদ জব্দ। ডিব্ৰুগড় জিলাৰ খোৱাং আৰু মৰাণ আৰক্ষীয়ে আজি নিজৰ নিজৰ এলেকাত অভিযান চলাই কেইবাটাও বৃহৎ চুলাইমদৰ ঘাটি উচ্ছেদ কৰাৰ লগতে প্ৰায় 1700 লিটাৰ পৰিমাণৰ চুলাইমদ জব্দ কৰে। আজি পুৱাৰ ভাগত খোৱাং আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া লীলাকান্ত চুতীয়াৰ নেতৃত্বত যোৱা আৰক্ষী আৰু আবকাৰী বিভাগৰ এটি দলে অতৰ্কিতে অভিযান চলাই দুলিয়া, লাহোৱাল আৰু মণিপথাৰ গাঁৱৰ প্ৰায় 6-7 ঘৰ লোকে নিয়মিতভাৱে উৎপাদন কৰি থকা চুলাইমদৰ ঘাটি উচ্ছেদৰ লগতে প্ৰায় 850 লিটাৰ চুলাইমদ জব্দ কৰে। আনহাতে মৰাণ আৰক্ষী থানাৰ SI বিমল সিং ডেৰাৰ নেতৃত্বত যোৱা এটি আৰক্ষীৰ দলে ব্যৱসায় ভিত্তিত উৎপাদন কৰি থকা ফটিকাছোৱাৰ ৰাইডাং গাঁৱৰ কেইবাটাও পৰিয়ালৰ চুলাইমদৰ ঘাটি উচ্ছেদ কৰাৰ লগতে অভিযানকাৰী দলটিয়ে প্ৰায় 900 লিটাৰ চুলাইমদ জব্দ কৰে।